বিচিচিআইৰ 100 পৃষ্ঠাজোৰা গাইডলাইন, ৰাজ্যিক ক্ৰিকেট সংস্থালৈ বিচিচিআইৰ জৰুৰী পৰামৰ্শ। সমগ্ৰ দেশতে কোভিড-19ৰ ভয়াৱহ ৰূপ, নিত বৃদ্ধি পোৱা সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত খেলুৱৈৰ সাৱধানতাৰ প্ৰতি কঠোৰ হৈছে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ড। 100 পৃষ্ঠাজোৰা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰত বৰ্ডে কোভিডৰ প্ৰতি লক্ষ্য ৰাখি অনুশীলন আৰম্ভৰ ক্ষেত্ৰত বহু জৰুৰী দিশ অন্তৰ্ভুক্ত কৰিছে। আসন্ন ক্ৰিকেটৰ ঘৰুৱা ছিজন, যাৰ পৰিপ্ৰেক্ষিতত প্ৰশিক্ষণ তথা মেচৰ কালচোৱাত স্বাস্থ্যবিধি অক্ষুণ্ণ ৰখাৰ স্বাৰ্থত এই পদক্ষেপ গ্ৰহণ কৰিছে বিচিচিআইয়ে। কঠোৰ নীতি নিয়মেৰে আৰম্ভ হ'ব অনুশীলন। খেলুৱৈয়ে স্বাক্ষৰ কৰিব লাগিব সন্মতি পত্ৰত। ৰাজ্যিক সংস্থাই নিযুক্তি দিব চিকিৎসা বিষয়া। কৰোণাৰ প্ৰতি ল'বলগীয়া সাৱধানতাৰ বিষয়ে খেলুৱৈসকল যাতে জ্ঞাত তথা সজাগ থাকে তাৰ বাবে সন্মতি পত্ৰত স্বাক্ষৰ কৰিব লাগিব খেলুৱৈসকলে। তদুপৰি স্বাস্থ্যবিধি মানি চলাৰ ক্ষেত্ৰত এগৰাকী স্বাস্থ্য বিষয়াক নিযুক্তি দিব সংস্থাসমূহে। স্বাস্থ্যকৰ্মীৰ দলে প্ৰতিখন ৰাজ্যৰ সকলো খেলুৱৈ আৰু কৰ্মকৰ্তাৰ ভ্ৰমণ আৰু স্বাস্থ্য সম্পৰ্কীয় বিষয় অনলাইনযোগে সংগ্ৰহ কৰিব লাগিব। কোনো খেলুৱৈ আৰু ছাপৰ্ট ষ্টাফৰ কোভিডৰ লক্ষণ দেখিলে তেওঁলোকে PCR টেষ্ট কৰিব লাগিব। খেলুৱৈ আৰু ছাপৰ্ট ষ্টাফে ডাউনলোড কৰিব লাগিব আৰোগ্য সেতু এপ। অনুশীলনৰ পূৰ্বে স্বাস্থ্য বিষয়াই অনুষ্ঠিত কৰিব ৱেবিনাৰ। এই ৱেবিনাৰত স্বাস্থ্যবিধি সম্পৰ্কে খেলুৱৈসকলক অৱগত কৰাৰ লগতে কিছু সজাগতামূলক বাৰ্তাও প্ৰেৰণ কৰিব স্বাস্থ্য বিষয়াই। প্ৰশিক্ষণস্থলীত মাস্ক পৰিধান বাধ্যতামূলক। অনুশীলন কালত ব্যৱহাৰ কৰিব লাগিব চশমা। বৰ্ডে জাৰি কৰা এই গাইডলাইনত প্ৰশিক্ষণ অথবা খেলৰ সৈতে জড়িত ব্যক্তিৰ বয়সৰ উৰ্দ্ধতম সীমাও নিৰ্ধাৰিত হৈছে। জড়িত হ'ব নোৱাৰিব 60 ঊৰ্ধৰ ব্যক্তি। সেই অনুসৰি আঁতৰিব লাগিব বংগৰ প্ৰশিক্ষক অৰুণ লাল, আঁতৰিব লাগিব বৰ্ডাৰ প্ৰশিক্ষক দেৱ হোৱাটমৰ। 100 পৃষ্ঠাজোৰা SOP প্ৰকাশ পোৱা অনুসৰি 60 ঊৰ্ধৰ মধুমেহ আক্ৰান্ত আৰু কম প্ৰতিৰোধ শক্তি থকা ব্যক্তি কোভিড আক্ৰান্তৰ সম্ভাৱনা অধিক, সেয়েহে জাৰি হৈছে এই নিৰ্দেশনা। ক্ৰিকেটৰ ঘৰুৱা ছিজন সামৰণি পৰিছিল চলিত বৰ্ষৰ মাৰ্চ মাহত। তাৰ পিছত চলিত মাহৰ পৰা আৰম্ভ হ'বলগীয়া খেলৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত হ'বলগীয়া নিৰ্দেশনাসমূহ খেলুৱৈ তথা ছাপৰ্ট ষ্টাফে কিদৰে ফলপ্ৰসূ কৰিব সেয়াহে লক্ষণীয় হ'ব। Sports Dex, My News, Northeast. এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফলো কৰক আমাৰ ৱেব পেজ www.mynewsany.com, আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany, ছাবস্ক্ৰাইব কৰক আৰু লগতে নটিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany, আমাক ফলো কৰক টুইটাৰতো twitter.com/mynewsany, ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany। সকলোতে ফলো কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাই নিউজ এনি, লোকেল, ভোকেল এণ্ড গ্ল'বেল।